তুমি আকাশ হ'ব খোজা নে ধৰিত্ৰী? মেঘে উনটোলা ইয়ানি দুখ ঢাকিব খোজা নে ধৰিত্ৰীৰ দৰে সহনশীলা হ'ব খোজা? আকাশৰ দৰে সকলোকে ছানি ৰাখিব খোজা নে ধৰিত্ৰীৰ দৰে বিস্তৃত হ'ব খোজা? বহলতা মোৰ সদায় প্ৰিয়, সেয়া মনৰেই হওক বা আকাশৰ। দুখ ঢাকিব পৰাটো ডাঙৰ গুণ, দুখ থাকি জগত সজাব বিচাৰোঁ। সকলোকে ছানি ধৰি কালৰ জয়যাত্ৰাৰ পৰা ধৰিত্ৰীক সুৰক্ষা দিব বিচাৰোঁ। দুখ থাকি জানো সুখী হ'ব পাৰিবা? পাৰিবা আনৰ বাবে নিজকে উচৰ্গা কৰিব? কেতিয়াবা কোনোবাই আকাশকে ভুল বুজে, পাৰিবা সহিব? তোমাৰ বিশালতা যদি ঢুকি নাপায় কোনোবাই? হয়তো কষ্ট হ'ব, তথাপি মই দৃঢ়। পানী যদি ববই নাজানে, তেতিয়া তাৰ মূল্য ক'ত? ল'ৰালিৰ ধেমালি শৈশৱৰ শিক্ষা এতিয়া দায়িত্ব। নিজে নিজৰ আছিলো ন কেতিয়া? আকাশ যদিও মেঘৰ কাৰণেই বদনাম, তথাপি আকাশ আকাশেই। বহলতা, বিশালতা, উদাৰতাৰ প্ৰতীক। বিশালতাবোৰ আনৰ বাবে হওক আৰু ভালপোৱাবোৰ নিজৰ বাবে। স্বাৰ্থবিহীন হৈ নিজেই নিজকে পোৱাৰ দৰে বৈ যাওক নিৰৱধি অন্তহীন অবিৰামভাৱে।